ছাত্ৰ-ছাত্ৰীসকল আজি আমি 2024 বৰ্ষৰ বাবে ইংৰাজী বিষয়ৰ এটি লেসন দ্য লাষ্ট লেসন নামৰ পাঠ্যৰ পৰা ইতিমধ্যে পৰীক্ষাত অহা 2014 চনৰ পৰা 2023 চনলৈকে যিমানখিনি প্ৰশ্ন পৰীক্ষাত হৰা হৈছিল আটাইকেইটা প্ৰশ্নৰ উত্তৰ লৈ এই ভিডিঅটো প্ৰস্তুত কৰা হৈছে। এই ভিডিঅটো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব তোমালোকৰ বাবে কিয়নো ইয়াত এটা তোমালোকে মডেল পাই যাবা যে কেনে ধৰণৰ প্ৰশ্ন আহে পৰীক্ষাত আৰু এই প্ৰশ্নকেইটা যদি গোটেইকেইটা জানা তেতিয়াহলে ইয়াৰ পৰাই তুমি এই লেসনৰ পৰা অহা আটাইকেইটা প্ৰশ্ন ইয়াত সমাধান হ'ব। পৰীক্ষাত হয়তো একেবাৰে এক্স্যাক্টলি ডাইৰেক্ট কোৱেশ্চন ইয়াত লিখা ধৰণে নিদিব পাৰে, অলপ ওয়াৰ্ডিং চেঞ্জ কৰি হলেও এনে ধৰণৰ প্ৰশ্নখিনিয়ে থাকিব কিয়নো এই লেসনত আহিবলগীয়া আটাইকেইটা ইম্পৰ্টেন্ট কোৱেশ্চন আনসাৰ্স ইয়াত সামৰি লোৱা হৈছে। প্ৰথমে আমি 2023 বৰ্ষত ফাইনেল পৰীক্ষাত এই লেসনৰ পৰা অহা প্ৰশ্নখিনি আলোচনা কৰিলো। তোমালোকে জানা যে প্ৰস সেকশনৰ পৰা পাঁচটা শৰ্ট কোৱেশ্চন মানে 1 মাৰ্কৰ কোৱেশ্চন আহে যত 7টা মান প্ৰায় অপচন থাকে তাৰে যিকোনো 5টা কৰিব লাগে নহয় জানো আৰু 2 মাৰ্কৰ কোৱেশ্চনো 5টা কৰিব লাগে 7টা মান আহে অপচন থাকে 7টা মান তাৰে যিকোনো 5টা কৰিব লাগে। গতিকে 1 মাৰ্ক আৰু 2 মাৰ্ক এই দুটা কোৱেশ্চন যোৱাবাৰ এই লেসনৰ পৰা 1 মাৰ্কৰ আৰু 2 মাৰ্কৰ কোৱেশ্চন আহিছিল। লং কোৱেশ্চন 5 মাৰ্কছৰ যে এটা পৰীক্ষাত লিখিব আহে সেই প্ৰশ্নটো এই লেসনৰ পৰা যোৱাবাৰ অহা নাছিল। গতিকে এইবাৰ এই লেসনৰ পৰা লং কোৱেশ্চন এটাও ইম্পৰ্টেন্ট হ'ব তোমালোকৰ 1 মাৰ্কৰ কোৱেশ্চন যেটো যোৱাবাৰ পৰীক্ষাত আহিছিল হেতু আলোচনা কৰিলো। তাৰে শৰ্ট কোৱেশ্চন 1 মাৰ্কৰ কোৱেশ্চনখিনি কোৱেশ্চন পেপাৰখনৰ 12 নম্বৰ প্ৰশ্নত থাকিব মনত ৰাখিবা 12 নম্বৰ প্ৰশ্নত থাকিব আৰু 12 নম্বৰ এফ 2023 12 নম্বৰ এফত আছিল who is the writer of the story last lesson the last lesson নামৰ পাঠ্যৰ writer কোন লেখক কোন। So Alphonse Daudet is the writer of the lesson the last lesson নামৰ পাঠ্যৰ লেখক হৈছে Alphonse Daudet। এনে ধৰণৰ প্ৰশ্ন আগৰ পেপাৰ বিলাকত বৰ বেছি অহা দেখা যোৱা নাছিল কিন্তু যোৱাবাৰ মানে 2023 বৰ্ষত কিছু ব্যতিক্ৰম প্ৰশ্ন কাকত দিয়া হল আৰু সেই প্ৰশ্ন কাকতত এই প্ৰশ্নটো আমি পাইছিলো। গতিকে এইবাৰো তোমালোকে আটাইকেইটা প্ৰজ আৰু পয়েটসকলৰ নাম আৰু প্ৰজৰ ৰাইটাৰ বা অথৰসকলৰ নাম লিখি মুখস্থ কৰিবা। এই কাৰণে লিখি মুখস্থ কৰিব কৈছো কাৰণ আলফন্স ডৌডেটো প্ৰায় সকলোৱে জানে যে লাষ্ট লেসন নামৰ লেসনটোৰ লেখক হৈছে আলফন্স ডৌডে কিন্তু যেতিয়া লিখিবলগীয়া হল তেতিয়া বানানৰ স্পেলিংৰ প্ৰবলেম আহিলে বহুতৰ সেই কাৰণে লিখি মুখস্থ কৰিলে কি হ'ব এটো মুখস্থ এটা নলেজৰ প্ৰশ্ন নহয় জানো গতিকে এটো মুখস্থ কৰিব লাগিব ইয়াত এটো আৰু বুজি লৈ লিখাৰ কোনো কথা নাই আন্ডাৰষ্টেণ্ডিংৰ কথা নাই এটো নলেজৰ কোৱেশ্চন হয় এটো মুখস্থ কৰিব লাগিব ইয়াৰ উপায় নাই বুজি পালা। এবাৰ আমি 2 নম্বৰ প্ৰশ্ন মানে 2 মাৰ্কৰ কোৱেশ্চন যেটো আছিল কোৱেশ্চন নম্বৰ 13ত কোৱেশ্চন নম্বৰ 13ৰ F নম্বৰতে এই প্ৰথম প্ৰশ্ন এই লেসনৰ পৰা আহিছিল এটো হল why did Hamel write Bible of France before dismissing the class। So ইতিমধ্যে কৈছো যে যোৱা বছৰ পেপাৰখন কিছু ব্যতিক্ৰম প্ৰশ্ন পেপাৰ বুলি আমি ক'ব পাৰো তাৰ ভিতৰত এইটো এটা তেনে প্ৰশ্ন আগৰ প্ৰশ্নবিলাকত আহে Hamel ক্লাস ডিসমিস কৰাৰ আগত বৰ্ডত কি লিখিছিল এই প্ৰশ্নটো আহে কিন্তু যোৱাবাৰ কি আহিলে ক্লাস ডিসমিস কৰাৰ আগত Hamel বৰ্ডত ব্ল্যাক বৰ্ডত বা বৰ্ডত বাইবেল অফ ফ্ৰান্স কিয় লিখিছিল why প্ৰশ্নটো আহিলে কিয় লিখিছিল মানে কিয় লিখিছিল বাইবেল অফ ফ্ৰান্সৰ মিনিং কি বাইবেল অফ ফ্ৰান্স মানে হৈছে লং লিভ ফ্ৰান্স ঠিক আছে। সো আমি এনসারটো চাও Hamel wrote Bible of France before dismissing the class class dismiss কৰাৰ আগত মানে স্কুল ছুটি দিয়াৰ আগত তেখেতে বৰ্ডত বাইবেল অফ ফ্ৰান্স লিখিছিল ইট মিন্স লং লিভ ফ্ৰান্স ইয়াৰ অৰ্থ হল ফ্ৰান্স দীৰ্ঘজীৱী হোৱা লং লিভ ইণ্ডিয়া আমি কওঁ নহয় জানো লং লিভ তেওঁলোকে ফ্ৰান্স কৈছিল Hamel ছাৰে লং লিভ ফ্ৰান্স লিখিছিল বৰ্ডত he wrote so because he loved his country France very much তেখেতে নিজৰ দেশ ফ্ৰান্সক খুব ভাল পাইছিল সকলোৱে মাতৃভূমিক নিজৰ দেশক সকলোৱে ভাল পায় নহয় জানো আৰু সেই কাৰণে আমিও লং লিভ ইণ্ডিয়া
ইণ্ডিয়াক আমি মাদাৰলেণ্ড বুলি কওঁ মাদাৰৰ লগত তুলনা কৰোঁ নহয় জানো বহুত বেছি আৱেগ জড়িত হৈ থাকে নিজৰ দেশৰ কাৰণে গতিকে এম হেমেল ছাৰেও যেতিয়া ফ্ৰান্সত থাকিও তেওঁলোকে বিদেশৰ শাসনৰ তলত আহিবলগীয়া হৈছিল তেতিয়া বহুত বেছি আৱেগিক হৈছিল আৰু শেষৰ শব্দটো বাইভল অফ ফ্ৰান্স লিখিছিল ইট ৱাজ এ সাইন অফ ৰেসপেক্ট ফৰ হিজ বিলভেড মাদাৰলেণ্ড আৰু এইটো নিজ মাতৃভূমিৰ সন্মানত লিখা বা সন্মানৰ চিন স্বৰূপে এই বাক্যশাৰী বোৰ্ডত লিখিছিল বুলি আমি ক'ব পাৰোঁ ঠিক আছে আৰু এটা প্ৰশ্ন আহিছিল এই লেসনৰ পৰা 2023 বৰ্ষত what changes came over France after he heard M. Hamel's announcement very same question এটো আগত অহা প্ৰশ্নৰ কিছু পৃথক আগত কি আহে আগত প্ৰশ্ন আহে যে ফ্ৰেঞ্চে লাষ্ট লেসনৰ দিনাখন স্কুলত আহি কি চেঞ্জ দেখা পাইছিল বা কি আনইউজুৱেল থিং দেখা পাইছিল মানে আনইউজুৱেল থিং বিলাক প্ৰশ্ন পৰীক্ষাত আহিছিল নলেজৰ প্ৰশ্ন আহিছিল এইবাৰ আহিলে যে ফ্ৰেঞ্চে লাষ্ট লেসনৰ এনাউন্সমেন্ট শুনাৰ পিছত তেওঁৰ মাজত কি পৰিৱৰ্তন আহিছিল that means it's also an আমি ক'ব পাৰো understanding or question বুলি so M. Hamel's announcement was like bolt from the blue M. Hamel যে announce কৰিছিল যে সে আছিল তেওঁৰ অন্তিমটো ফৰাচী পাঠ আৰু এই ঘোষণাটো তেওঁৰ বাবে bolt from the blue আছিল বিনা মেঘে বজ্ৰপাতৰ দৰে আছিল he could know that they were not going to learn French language at school anymore তেওঁ তেতিয়া জানিব পাৰিছিল যে নিজ বিদ্যালয়ত আৰু ফৰাচী ভাষা শিকিব নোৱাৰিব that saddened him so much that আৰু ইমান বেছি আঘাত দিছিল বা দুখ দিছিল যে his feeling about his books changed তেওঁৰ কিতাপৰ প্ৰতি থকা তেওঁৰ যেটো ফিলিং আগত তেওঁ কি ভাবে কিতাপৰ টোপলাটো তেওঁ বাৰ্ডেন বুলি ভাবে এতিয়া কিন্তু তেওঁৰ সেই ধাৰণা হলনি হৈ গৈছিল সম্পূৰ্ণৰূপে he started to feel his books as friends তেওঁ লগে লগে নিজৰ কিতাপখিনিক বন্ধু বুলি ভাবিবলৈ আৰম্ভ কৰিলে সো এনে ধৰণৰ চেঞ্জ আহিছিল এম হেমেলৰ এনাউন্সমেন্টৰ পিছত ঠিক আছে very short question and answer of previous years 2014 to 20 very short question মানে কি one mark question যেখিনি আমি ইতিমধ্যে পালো পেপাৰত question number 12 ত যেখিনি থাকে এখিনি আলোচনা কৰছন number 1 I started for school very late that morning who is the I here 2014 ত আহিছিল who started for school very late এনেকৈ আহিব পাৰে প্ৰশ্নটো answer হ'ব little friends is the I here or little friends started for school very late number 2 what did M. Hamel write at the end of the class 2015 ত আহিছিল ক্লাছৰ শেষত M. Hamel ছাৰে বোৰ্ডত কি লিখিছিল M. Hamel wrote Bible or friends long live friends at the end of the class question number 3 what did French think for a moment 2016 ত আহিছিল question 2 friends thought of spending the day out of school for a moment question number 4 what was written in the new copies brought by M. Hamel for the students in a beautiful round hand 2017 ত question 2 আহিছিল so M. Hamel sir হিদনাখন ক্লাছৰুমত কাগজৰ টুকুৰাত গুড আখৰেৰে কি লিখি লৈ আহিছিল two special words friends alsace were written in the new copies brought by M. Hamel question number 5 what is the name of the blacksmith in the last lesson 2018 ত question 2 আহিছিল blacksmith গৰাকীৰ নাম কি আছিল the name of the blacksmith in the last lesson is Wachter আছিল এই blacksmith গৰাকীৰ নাম question number 6 what is the great trouble with Alsace 2018 আৰু 20 ত আহিছিল Alsace বাকীৰ আটাইতকৈ ডাঙৰ সমস্যাটো কি আছিল the great trouble with the people of Alsace is that they put their learning pending for next day কাৰণে তেওঁলোকে কামবিলাক পেন্ডিং কৰি ৰাখিছিল হে আছিল তেওঁলোকৰ আটাইতকৈ ডাঙৰ সমস্যা what is the name of the river mentioned in the lesson in the last lesson 2019 আহিছিল নদীখনৰ নাম লিখিব লাগে পাত্ৰীত উল্লেখ থকা the name of the river mentioned in the last lesson is Sar হৈছে সেই নদী
8 number question, how long did M. Hamel teach in his school? 2022 চনত এই প্ৰশ্নটো আহিছিল। So M. Hamel taught for 40 years in the school. কিমান বছৰ পঢ়াইছিল সেই স্কুলত? 40 বছৰ ধৰি পঢ়াইছিল। What is the name of the blacksmith in the last lesson? 2018 আৰু 22 এই দুইটা চনতে আহিছিল। ব্লেকস্মিথ গৰাকীৰ নাম কি বুলি সুধিছিল? পাঠ্যত উল্লেখ থকা ব্লেকস্মিথ গৰাকীৰ নাম কি? The name of the blacksmith in the last lesson is Wachter. What is the great trouble with ulcers? 18, 20, 22 তিনি বছৰ ইতিমধ্যে আহি গৈছে প্ৰশ্নটো। So ulcers বাখীৰ আটাইতকৈ ডাঙৰ সমস্যাটো কি আছিল? The great trouble with the people of ulcers is that they put their learning pending for next day. ulcers বাখীয়ে যিকোনো কাম নেক্সট ডে পিছদিনাখন কৰিব বুলি থৈ দিয়ে। এইটো কেৱল ulcers বাখীৰ নহয়, আচলতে প্ৰায় সকলো মানুহৰে এটা সমস্যা নহয় জানো? এই সমস্যাৰ পৰা আমি সকলো সদায় আঁতৰত থাকিব লাগে। Two more question 30-40 words or ভিতৰত যিবিলাক লিখিব লাগে সেইখিনি আলোচনা কৰোঁ। তাৰ ভিতৰত number 1 question, why was the lesson called the last lesson? 2014 আহিছিল। It was the last French lesson. যেতিয়াই লিখিবা last lesson তেতিয়াই last French lesson বুলি লিখিবা। As a result of Franco-Prussian War, Alsace and Lorraine had gone under the hands of Germany. From the next day, only German would be taught in the schools of these two districts. So it was called the last lesson. Question number 2, what had been put up in the bulletin board? Bulletin board কি display কৰা হৈছিল, কি প্ৰদৰ্শন কৰা হৈছিল? 2014 আহিছিল question 2. The word that only German would be taught in the schools of Alsace and Lorraine was put up in the bulletin board on that day. Besides, all the bad news, draft and orders of the commanding officer of the last 2 years had been put up there. Question number 3, what was friends expected to be prepared with for the day, for school that day? 2015 of the question 2. Friends as well as the other students of the school were expected to be prepared with the rules of participles. The teacher M. Hamel had said that he would question them on participles, but friends did not know the first word about participle. Question number 4, what was the commotion that friends anticipated in the classroom? Friends anticipated, expected expected the usual commotion of great bustle in the classroom, that was from opening and closing of the desk, lessons repeated in unison, and even the teachers rapping on the table that could be heard from the street. Question number 5, why did friends want to spend his day out of doors? 2016 and 17 আহিছিল। ফ্ৰেন্সে কিয় সিদিনাখন স্কুললৈ নগৈ দিনটো বাহিৰতে কটাবলৈ এবাৰ ভাবিছিল? Friends wanted to spend his day out of doors for 3 reasons. তিনিটা কাৰণত সি তেনেকৈ ভাবিছিল। প্ৰথম আছিল he started late for school, যেহেতু পলমকৈ স্কুললৈ ওলাইছিল সেইবাবে হয়তো গালি খাব পৰা, that is one reason. Second, the outside environment was much more tempting. বাহিৰৰ পৰিৱেশটো স্কুলৰ পৰিৱেশতকৈ বেছি আমোদজনক আছিল, লোভনীয় আছিল। আৰু number 3, he was expected to be prepared with participles which he could not. Participles-ৰ নিয়ম মুখস্থ কৰিবলৈ কোৱা হৈছিল যেটো ফ্ৰেন্সে সমলি কৰা নাছিল। Number 6, question number 6, what are M. Hamel's views about the French language? 2016 the question 2 আছিল। M. Hamel's views on the French language was very high. According to him, French was the most beautiful, the clearest, and the most logical language in the world. He was also in the view that all should guard their language. Question number 7, why did M. Hamel not blame French alone for his inability to learn? ফ্ৰেন্সে যে ভালকৈ লিখা পঢ়া কৰিব জনা নাছিল তাৰ বাবে হেমেল ছাৰে কেৱল ফ্ৰেন্সকে দোষাৰোপ কৰা নাছিল, তাৰ কাৰণ কি আছিল? According to M. Hamel, French alone was not responsible for his inability to learn. He further said parents preferred sending their child to work rather than school. M. Hamel blames himself also because he sometimes gave a holiday just to go for fishing. Question number 8, will they make them sing in German, even the pigeons? What does the sentence suggest? Pigeon কেইজনীও কাইলৰ পৰা জাৰ্মান ভাষাত ৰণ দিব লাগিবনে? এই সেন্টেন্সটোৱে কি সাজেষ্ট কৰিছে? Will they make them sing in German, even the pigeons? This is an emotional sentence uttered by French and even a question against the tyrannic rule of German. This sentence suggests that
Like pigeons cannot be taught the German language, so they have no right to snatch away the right of the French people. Question number 9. What words did M. Hamel write on the blackboard before dismissing the class last class? What did they mean? ক্লাছ শেষ কৰাৰ আগে আগে ক্লাছত বোৰ্ডত কি লিখিছিল হেমেল ছাৰে আৰু এই লিখাখিনিৰ অৰ্থ কি আছিল? M. Hamel wrote the words Bible of France on the board before dismissing the class as it was the last lesson. আৰু ইয়াৰ meaning আছিল the words Bible of France meant long live France. Question number 10. What would France love to do on that sunny morning instead of going to school? স্কুললৈ যোৱাৰ পৰিৱৰ্তে সিদিনাখন কি কৰিবলৈ ভাল পালেহেঁতেন Friends would love to enjoy the tempting and outside environment like fine weather, drilling of Prussian soldiers behind the sawmill, and chirping of the birds on that sunny morning instead of going to school. Question number 11. Why did Walter the blacksmith tell friends that he would reach school in plenty of time? 2023 question question. Walter the blacksmith was aware of the order of teaching only German language in the schools of Alsace and Lorraine from the following day. So he knew that it was going to be last French lesson in the school. So the blacksmith told like that. Question number 12. What lesson do we learn from the story The Last Lesson? By Sonoda Hisil. Last lesson number partir pra ki lesson poa goise. We learned mainly two things from the story Last Lesson. Last lesson pra ami duta kotha hikibo parilu. Eta hoise longing to learn mother tongue, love for it and patriotism. Ami nijor মাতৃভাষাৰ প্ৰতি মাতৃভাষা শিকাৰ প্ৰতি অতি বেছি আগ্ৰহী হ'ব লাগে। লাভ ফৰ ইট মাতৃভাষাৰ প্ৰতি ভাল পোৱা থাকিব লাগে আৰু পেট্ৰিয়টিজম আৰু দেশ প্ৰেম থকাটো দৰকাৰী কথাটো আমি ইয়াৰ পৰা শিকিলো। আনটো হৈছে we should realize the importance of something before we lose it. আমি কিবা এটা হেৰুৱাৰ আগতেই সেই বস্তুৰ ইম্পৰ্টেন্স বা সেই বস্তুৰ গুৰুত্ব বুজি পোৱা উচিত। Question number 13. এই প্ৰশ্নটো 2019 আৰু 22 দুইটা বৰ্ষতে আহিছিল। What would friends love to do on that sunny morning instead of going to school? Little friends সিদিনাখন স্কুললৈ যোৱাৰ পৰিৱৰ্তে কি কৰিবলৈ বেছি ভাল পালেহেঁতেন বা পাব বুলি এবাৰ ভাবিছিল। Friends would love to enjoy the tempting outside environment like fine weather, drilling of Prussian soldiers behind the sawmill and chirping of birds on that sunny morning instead of going to school. সিদিনাখন ফ্ৰেণ্ডছে স্কুললৈ যোৱাৰ পৰিৱৰ্তে এই আউটসাইড এনভাইৰনমেন্ট এনজয় কৰিবলৈ ভাল পালেহেঁতেন। আউটসাইড এনভাইৰনমেন্ট যেনেকৈ খুব ধুনীয়া বতৰ, তাৰপিছত ড্ৰিলিং অফ দ্য প্ৰুছিয়ান চলজাৰ্ছ বিহাইণ্ড দ্য সমিল, সমিলৰ কাঠ মিলৰ পিছফালে প্ৰুছিয়ান সৈনিকসকলে যে ড্ৰিলিং কৰি আছিল, অনুশীলন কৰি আছিল, সেইবিলাক দেখাটো খুব মনোৰম আছিল। এণ্ড চিৰ্পিং অফ বাৰ্ডছ আৰু চৰাই চিৰিকটিৰ মাতবিলাকো বেছি টেম্পটিং আছিল, স্কুললৈ যোৱাতকৈ বেছি মনোমোহা আছিল। এবাৰ আমি লং কুৱেশ্যনখিনি আলোচনা কৰোঁ। 2017 আৰু 15 চনত এই প্ৰশ্নটো ৰিপিট হৈছিল। আচলতে প্ৰায় একেই প্ৰশ্ন, খালি ৱৰ্ডিংখিনি চেঞ্জ আছিল, উত্তৰটো একেই হ'ব। প্ৰশ্নটো হ'ল describe the unusual things that friends noticed on the day of the last lesson. লাষ্ট লেছনৰ দিনাখন স্কুলত কি কি unusual things দেখা গৈছিল, সাধাৰণতে নঘটা কি কি দেখা গৈছিল, নাইবা give a detailed account of the scene in the classroom on the day of the last lesson. লাষ্ট লেছনৰ দিনাখন ক্লাছৰুমৰ ভিতৰত থকা চিনৰ এটা বৰ্ণনা দিব দিছিল। এনসাৰ দুইটাৰে একে হ'ব। There was a quite unusual scene in the classroom on the day of the last lesson. লাষ্ট লেছনৰ দিনাখন স্কুলৰ ভিতৰত এক unusual scene দেখা গৈছিল। তাৰে কেইটামান ইয়াত উল্লেখ কৰা হৈছে চিন কেইটা। Number 1, unlike other school days, it was quite silent like sunny morning. There were no hustle and bustle of opening and closing of benches, lessons repeated in unison, and teachers rapping of ruler on the table. ইয়াত উল্লেখ কৰা একোৱেই সিদিনাখন নাছিল। একেবাৰে সানডে মৰ্নিং যেনেকৈ নীৰৱ হৈ থাকে তেনে নীৰৱ হৈ আছিল স্কুল। হাসল বাসল একো নাছিল। অপেনিং এণ্ড ক্লজিং অফ বেঞ্চেছ, বেঞ্চ ডেস্কবিলাক খোলা বন্ধ কৰাৰ যি শব্দ সেইবিলাকো নাছিল।
নাইবা সৰু সৰু ল'ৰা ছোৱালীবিলাকে লেসন ৰিপিট কৰি থাকে সেই শব্দবিলাকো নাছিল নাইবা টিচাৰৰ ৰুলাৰেৰে টেবুলত মাৰি শব্দ কৰাৰ শব্দও সিদিনাখন নাছিল The teacher M. Hamel wore his unusual, the most beautiful dress, green coat, frilled shirt, silk cap, and even his behavior was not usual. So M. Hamel কি কৰিছিল সিদিনাখন তেওঁৰ আটাইতকৈ ধুনীয়া ড্ৰেছযোৰ পিন্ধি আহিছিল গ্ৰীণ কোট ফ্ৰিল শাৰ্ট সিল্ক কেপ আৰু সিদিনাখন ল'ৰা ছোৱালীৰ লগত বিহেভিয়াৰো ইউজুৱেল মানে সাধাৰণ বিহেভিয়াৰ কৰা নাছিল The most surprising unusual thing that friends noticed in their classroom was a lot of village people who were sitting on the back benches with the student. আটাইতকৈ আচৰিত কথাটো আছিল ক্লাছৰুমত সিদিনাখন যে গাঁওবাসী আহি ক্লাছৰ বেক বেঞ্চ বিলাকত বহি আছিল যেটো ফ্ৰেঞ্চৰ কাৰণে আটাইতকৈ বেছি আচৰিত লাগিছিল Number 4 M. Hamel did not scold friends that day. সিদিনাখন ফ্ৰেঞ্চক M. Hamel অৰ্থাৎ ছাৰে গালি পৰা নাছিল Number 5 the blacksmith Wachter asked him not to go so fast to school. আৰু blacksmith Wachtereও ফ্ৰেঞ্চক খৰখেদাকৈ স্কুললৈ নাযাবলৈ কৈছিল কাৰণ কৈছিল যে তুমি লাহে লাহে গলেও সময়মতে স্কুল পাবাগৈ How different was the atmosphere at school on the day of the last lesson? যদি মন কৰিছিলা তেতিয়াহলে প্ৰশ্নটো চাবা যে 22 চনতো সেই একে প্ৰশ্নটোই অকন ওয়ার্ডিং চেঞ্জ কৰি আহিছিল How different was the atmosphere at the school on the day of the last lesson? Last lessonৰ দিনাখন স্কুলৰ atmosphere কি different দেখা গৈছিল কি পাৰ্থক্য দেখা গৈছিল হি একেখিনি প্ৰশ্ন ইয়াত লিখা হৈছে কিছু ওয়ার্ডিং চেঞ্জ কৰি এইটো the atmosphere প্ৰশ্নৰ পৰা আমি উত্তৰ সদায় প্ৰশ্নৰ পৰা ওয়ার্ড লৈ যদি আমি আৰম্ভ কৰো তেতিয়াহলে পৰীক্ষকে এই কথা শিওর হ'ব যে তুমি ইংৰাজী বুজি পোৱা জানা আৰু প্ৰশ্নৰ পৰা বনাই লিখিব পাৰা বুজি পালা The atmosphere at the school on the day of the last lesson was quite different from usual. The atmosphere usualৰ পৰা যথেষ্ট different আছিল আৰু বাকিখিনি সেই একেখিনি লিখা আছে unlike other school days it was quite silent like Sunday morning সেইখিনি একে লিখা আছে খালি লাস্ট এই গুটেই পয়েন্ট কেটা একে লিখা আছে আৰু পয়েন্ট সাধাৰণতে যেহেতু ওপৰত নাম্বার দিয়া হ'ব কোৱেশ্চন নাম্বার তাৰ পিছত এই ভিতৰ পয়েন্ট কেটা এ বি সি ডি দিয়াটোই বেছি ভাল গতে এনেকে তোমালোকে এ বি সি ডি দি লিখিবা ঠিক আছে গতে ইয়াত মই পুনৰ বুজাই নিদিলো কাৰণ এই প্ৰশ্নটো হে আগৰটোৰ নিচিনা সেম একো বেলেগ নাই খালি ষ্টাৰ্টিংটো বেলেগকে কৰিলে হৈ গ'ল Question number 3 draw a character sketch of M. Hamel as it is shown in the last lesson 2016 চনত এই প্ৰশ্নটো আহিছিল M. Hamel sir character sketch কৰিব দিছে So the character of M. Hamel can be discussed as follows আমি লং কোৱেশ্চন বিলাক এনেকৈ এটা আৰম্ভণি দি দিও তেতিয়াহলে বেছি ভাল হয় M. Hamel is one of the major character in the story the last lesson আসলতে M. Hamel এই storyৰ এগৰাকী major character প্ৰধান চৰিত্ৰ He was a French teacher serving for 40 years in a school of Alsace district of France. ফ্ৰান্সৰ আলছেছ ডিস্ট্ৰিক্টত তেখেতে এখন বিদ্যালয়ত প্ৰায় 40 বছৰ কাল চাকৰি কৰিছিল বা শিক্ষকতা কৰিছিল He was a good, a bit strict, patriotic, dutiful and responsible teacher. তেখেত টিচাৰ হিচাপে কেনে আছিল ভাল শিক্ষক আছিল কিছু ষ্ট্ৰিক্ট আছিল দেশপ্ৰেমিক আছিল আৰু ডিউটিফুল আছিল দায়িত্বপৰায়ণ আৰু ৰেসপন্সিবল টিচাৰ আছিল He was responsible in the sense that he did not blame his students alone for less learning তেখেত ইমান ৰেসপন্সিবল আছিল যে ষ্টুডেন্টে যেতিয়া ভালকৈ পঢ়াশুনা কৰিব পৰা নাছিল তেতিয়া কেৱল ষ্টুডেন্টক দুখা নাছিল নিজকো দুখাৰোপ পৰিছিল He also held himself responsible for the same. The teacher was very passionate about his language. শিক্ষক গৰাকী তেখেতৰ ভাষা সম্পৰ্কে ভাষাক লৈ যথেষ্ট passionate আছিল According to him, French was the most beautiful, the clearest and the most logical language in the world. তেখেতে ভাষা সম্পৰ্কে নিজৰ ভাষা সম্পৰ্কে ক'বলৈ গৈ কৈছিল ফ্ৰেঞ্চ ভাষা আটাইতকৈ ধুনীয়া আটাইতকৈ স্পষ্ট আৰু আটাইতকৈ
লজিক্যাল ভাষা বুলি তেখেতে ক'ব বিচাৰিছিল he was in the view that all should guard their language তেখেতে এই মতত আছিল যে সকলোৱে নিজৰ ভাষাক সুৰক্ষিত ৰাখিব লাগে though he loved his school and students very much but he was depressed as he was compelled to leave the school as the district was conquered by Germany যদিও তেখেতে স্কুলখনক বহুত ভাল পাইছিল কিন্তু তেখেতে স্কুল এৰিবলগীয়া হৈছিল কিয়নো এই আলছেছ নামৰ ডিস্ট্ৰিক্ট জাৰ্মানীয়ে আক্ৰমণ কৰি নিজৰ অধীনলৈ নিছিল thus the character of M. Hamel can be summarized এনেকৈয়ে আমি M. Hamel ছাৰৰ চৰিত্ৰ বৰ্ণনা কৰিব পাৰোঁ ভিডিঅ'টো শেষলৈকে থকাৰ বাবে সকলোকে ধন্যবাদ তোমালোকৰ পৰা এই ভিডিঅ' সম্পৰ্কে কিছু মতামত আশা কৰিলো কমেন্ট আশা কৰিলো ধন্যবাদ